হয়, আমাৰ এই পানীৰ চাহ বাগিচাৰ গধূলি বজাৰত থকা আমাৰ নন্দকিশোৰ নামৰ ব্যৱসায়ী এজনক কেইজনমান যুৱকৰ দলে দুৰ্বৃত্তৰ দলে আহি পেলাই অপহৰণ কৰিবৰ কাৰণে চেষ্টা চলাইছিল। আৰু অপহৰণ কৰাৰ সময়তে আমাৰ সচেতন ৰাইজে বা আমাৰ দোকানীবিলাকে ওলাই আহে আৰু ওলাই আহি এই অপহৰণকাৰী অসফল হয়। আৰু বৰ্তমান এই দুৰ্বৃত্তকাৰী দলে হাতত এই গ্ৰেনেড এটা পেলাই থৈ যায়, কিন্তু গ্ৰেনেডটো মানে সৌভাগ্য গ্ৰেনেডটো কোনো ধৰণৰ নুফুটিল বা তেনেধৰণৰ কোনো ভয়ংকৰ সৃষ্টি নহ'ল। গ্ৰেনেডটো এতিয়া কি ক'ত আছে? এতিয়া বৰ্তমান আমাৰ পৰা দুশ মিটাৰমান দূৰত আছে গ্ৰেনেডটো। এতিয়া আৰক্ষী প্ৰশাসনৰ লোক আহিছে নে নাই? হয়, আৰক্ষীৰ লগালগ আমি মই ততাতৈয়াকৈ খবৰ কৰোঁ আৰু আমাৰ পানেৰী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহোদয়ক আৰু তেখেতে তেওঁৰ লগত দল এটা লৈ আহে আৰু আহি বৰ্তমান তেওঁলোকে পৰীক্ষা নিৰীক্ষা চলাই আছে।